শ্রীকৃষ্ণ গীতা দ্বাদশ অধ্যায় ভক্তি যোগ। দ্বাদশত ধনঞ্জয়ে সগুণে নির্গুণ কোনমতে ঈশ্বৰক কৰিব চিন্তন সগুণ ব্ৰহ্মৰ চিন্তা নতুবা নিৰ্গুণ কাক চিন্তি লভে মুখ্য যত জ্ঞান পদ পুনৰপি অৰ্জুনে কৰিলা প্ৰণিপাত প্ৰদক্ষিণ কৰি কৃতান জলি কৈলা মাথ কৃষ্ণক সম্বুধি হেন বুলিলা অৰ্জুনে আৰু এক সংশয়মি লীল মোৰ মনে পূৰ্বত মোহক হেন কহিলা গোসাই জ্ঞান বিনে নিষ্ঠে জানা কাৰু গতি নাই এবে কহাই একাদশ অধ্যায়ৰ অন্তত ভক্তি হে পৰম পদ গুজ্জ মোৰ মত জ্ঞানৰ ভক্তিৰ মধ্যে কোনটো প্ৰধান যদি দয়া আছে মুত কহা ভগবান এবং সতত যুক্তা যে ভক্তা সাং পৰ্যুপাসতে সে সাপ্যক্ষৰম বৈক্তং তে সাংকে জুবিত্তগম কৃষ্ণে বোলে সাধু প্ৰশ্ন কৰিলা অৰ্জুন তাহাৰ নিৰ্ণয় কহো সাৱধানে শুন অনতন ভজি মাত্ৰ মুতে ভজে নিত্য মুত মন নিবেশিবে দৃঢ় কৰি চিত্ত পৰম শ্ৰদ্ধায়ে মোক কৰিলে শেষাৰ এতে মোৰ প্ৰাণ সিটো ময়ো ভৈলো তাৰ ব্ৰহ্মৰূপাক্ষয় উপাসিবে যিটো লোক অভেদ ভাৱনা কৰি চিন্তি পাৱে মোক জ্ঞানৰ ভক্তিৰ গতি নিষ্ফলে ন যাই নিষ্ঠে জানিবা দুয়ো পথে গতি নাই কিন্তু যে জ্ঞানীৰ বুদ্ধি সবাহাতে সম পৰম দুৰ্ঘট মন ইন্দ্ৰিয় নিয়ম অচিন্তয় ব্যক্ত ব্ৰহ্ম মন অগোচৰ অব্যক্ত চিন্তন জানা
পথ দুঃখতৰ অদৃশ্য চিন্তন জ্ঞান অতীব সংকট দেহাভিমানীৰ জ্ঞান পৰম দুৰ্ঘট পুৰুষৰ দেহ অভিমান নাহি যাৰ তভুমুত ভজি সিটো তৰয় সংসাৰ আনতন ভজে মুত অনন্য শৰণ কায় বাক্য মনে নেৰে মুহুৰ শৰণ মুত অৰ্পি কৰ্ম কৰে নজান ঘূৰ ৰূপ সংসাৰত মই ৰূপাৰ আকে জানি ধনঞ্জয় নকৰি বা ভয় কোন ধৰ্ম বহু লোকে ন জানয় ধৰ্ময় ধৰ্মক জানে লয়ামু কৰিতি অসংগে নজানে তভু প্ৰবৃত্তি প্রবৃত্তি নিবৃত্তি যদি জানে কত লোকে কোটি কোটি সামান্য দেৱতা বোলে মুকে দেৱৰ লগত মিছলাই পূজা কৰে বহু লোক নজানয় মহি সেই ঈশ্বৰে ঈশ্বৰ বুলিয়া জানে যদি কতো লোক শ্ৰজুহু সংহাৰুহু তিনি লোক অৱতাৰ ধৰি ভাৱ হবু পৃথিৱীৰ নিৰাকাৰ বুলি মুক নজানে বিস্তৰ যিটো লোকে মুহুক বুলয় সৰ্বাত্মক অদ্বৈত নিৰ্গুণ ব্ৰহ্ম জগত ব্যাপক সগুণ নিৰ্গুণময়ী দুই ৰূপ ধৰো যদি আত্মাৰামত ভুগুণ লীলা কৰো এই সংসাৰত প্ৰাণী যতে কৱাচয় জীৱ ৰূপ অংগ ধৰি সংসাৰ ভ্ৰময় অবিদ্যা আন্ধাৰে জীৱ গুণৰ সংগত মুক নজানে সে জানা এহি খানি তত্ত্ব যাৰ পুঞ্জ পুণ্যশয় আশয় পূৰ্বৰ সেই জ্ঞানে গতি ভজি পাৱে ঈশ্বৰৰ यही कर्मे गति पावे कहिलु तुमात सहस्र मध्यत गति कुनसित निष्ठे जाना सखी ब्रह्मांड भीतर तार मध्य जत प्राणी
আসে নিরন্তর সহস্র মধ্যত যদি একে গতি পাই তবু যত মুক্ত হুই লেখ যুখ নাই চিত্ত বুদ্ধি মন মুত নিবেদিল যার শীঘ্রে পাই মুহুক বিলম্ব নাহি তার অজ্ঞান প্রকারে মুত স্থির করে মন জ্ঞানর ভক্তির দুইরু কহিলু লক্ষণ যদি তাতু তুমি হেন বুলা মহাবল ইন্দ্রিয়র মধ্যে মন অতি যে চঞ্চল যত্ন করিলেও মন বিষয়ক যাই মন জিনিবার কহু উত্তম উপায় সর্বদা পুরুষে বিষয়ক নেৰে মনে পুনু আনিবা মন মুহুৰ চিন্তনে মুহুৰ স্মৰণে মন কৰিব অভ্যাসে যত্ন অভ্যাসত থাকি কৰিব নোৱাৰে এনো অভ্যাস থাকি মোৰ হৈ নাশ মোৰ প্ৰীতি অৰ্থে তেবে কৰ্ম মাত্ৰ কৰে মোৰ গৃহ পুষ্প বাটি করিবা যতন শ্রদ্ধা ভাবে মোর গৃহ করিবা লেপন গৃহ কলে পন্তে মৃত্যু কাররেণু যত সেহি সীমা করিয়া থাকিবে বৈকুণ্ঠত একাদশী দিন সেৱা অৰ্চন বন্দন শ্ৰদ্ধায়ে কৰিবা তাত শ্ৰৱণ কীৰ্তন এহি মতে যিটো মোৰ কৰ্ম কৰয় মুহুৰ সদৃশ গতি পাবে ধনঞ্জয় যদি দুঃখ মানে মনে কর্ম করিবা ক তাহারু সুলভ কহু শুনিও কথা ক অগ্নিহোত্ৰ শ্ৰাদ্ধ হোম যাগ যুগ যত নিত্য নৈমিত্তিক কৰ্ম কৰিবা সমস্ত ফলকু এৰিবা কৰ্ম বন্ধ হেন জানি কেৱল কৰিবা ঈশ্বৰৰ আজ্ঞা মানি সেহি কৰ্মে কৃতকৃত ভক্তি হইব তার ভক্তির প্রসাদ বলে তরয় সংসার এহি মতে কর্ম করি বেকক তুনিত সত্য শুদ্ধি হুয়া তেবে হুয়ে শুদ্ধ চিত যুগৰ অভ্যাস অতিৰেক শ্ৰেষ্ঠ জ্ঞান জ্ঞানতো অধিক শ্ৰেষ্ঠ জানিবা ধ্যান
ध्यान तु अधिक कर्म फल त्याग तार त्यागे मात्र संसार तरय बार यही मते करी पासे जेहेन हुय ताहार स्वरूप कहूँ खुना धनंजय समस्ते प्राणित राग देख नाही तार लोभ मोह काम क्रोध नाही अहंकार सुख तु आनंद नाही दुखे नाही कष्ट अजत्ने हुय प्राप्ति ताते हुय तुष्ट श्रेष्ठ जन करिबे अनन्य जीवा सेवा सम मित्र को दरिद्र को भय करे दया पारे मोरी बात कहे नाही कष्ट मन ताक क्षमा अंत बुली कहे सर्वजन मन बुद्धि अर्पी मुत करिले निश्चय सेहि भक्ति सखी मूर प्रिय अतिशय भय उद बेग दुई कतु नथाकय भय त्रास हुए जेबे उद्वेग बुलय कहाँ तु अपेक्षा नाही ईश्वर तपरे उदासीन रूपे शौच करे निरंतरे गुसिल संसार कथा जत निरंतर सेहि गुट भक्त मूर अति प्रियतर ताक बुली साधु सर्व कार्यत निपुण एकु काले ताहार आलस्य नाही पुनः उदासीन होया पासे सर्वत्र भ्रमय पुत्र मित्र आरु बंधु कारू पक्ष नय प्रिय भइले ताहा तुनु होय आनंदित अप्रिय क देख न करय कदाचित हुक न करय धन पुत्र भइले नाश न पाइबार वस्तु त न करे अभिलाष शुभा शुभ पाप पुण्य दुई को त्याग करे ईश्वर शरण मात्र केवले सुमरे पुत्र तु जिमत बुद्धि शत्रु तु हिठान सेहि मते सम हइबे मानय अपमान सुख दुख शीत उष्ण दुई तु सममते पुत्र द्वार गृहत नाही के आशकति हरि कवि खाद नाही स्तुति निंदा शुनी सेहि के परम भक्त ज्ञानी ताक जानी एरिले कजत सब विषयर संग आक साधु बुखाबे बुले भक्ति अंतरंग।
যাক বোলে অনুভৱ শুনিও নিশ্চয় জন্ম কৰ্ম নাম গুণ মুখতে আনয় কতু নাম লুৱে মনে বিষয়ক যাই বাগিন্দ্ৰিয়ে বোলে তাক অনুভৱ নাই যিটো নিজ গৃহে থাকি মুত কৰে মন সিও মুক পাৱে কৰি নাম স্মৰণ এক চিত্ত অনুভৱে মোৰ নাম লয় নামকে লাগিয়া যে সাধন নলাগয় যিটো স্মৰে মনত যে তথাপিতো তৰে যেন অজ্ঞানত নৰে বিষ খাই মৰে সংশয় কৰা জানো এই কথা শুনি পুৰাণত প্ৰমাণ লৈও কমনে গুণী কৃষ্ণৰ কিংকৰে গোবিন্দ মিশ্ৰে কয় অঞ্জন পিন্ধন্তে পৰ্বত ভৈলক্ষয় কৃষ্ণে যে সুহৃদ সখা প্ৰিয় গুৰু জানি ৰাম কৃষ্ণ বুলিও কবানি ব্যাস বিৰচিত গীত দ্বাদশ অধ্যায় ভৈলা সমাপ্তি বোলা মুখে দুৰায় হৰি ৰাম